অমা মই কামলৈ যাব ওলাইছো, তুমি খাবলৈ কিবা এটা ৰান্ধিলানে? ডাঙৰ বাবা ময়ো কামলৈ যাব লাগে, ভাইৰে ঘৰতে থাকিব নহয়, সি আকৌ নিজে ক'লে সি বোলে আজি ভাত ৰান্ধিব, সেইকাৰণে মই বাহিৰা কামখিনি কৰি কামলৈ যাব ওলাইছো। তোৰ যদি ভোক লাগিছে তাৰ ওচৰলৈকে যা, সি চাগে পাকঘৰতে সোমাই আছে। মা কি নামানে তুমি, তুমি তাক ভৰসা কৰিছা, সি জানো কামলৈ যোৱাৰ সময়ত আমাক ভাত পানী ৰান্ধি খুৱাব পাৰিব। আৰু তুমিনো কিয় কামলৈ যাব লাগে, তুমি ঘৰতে থাকা, ঘৰৰ কামখিনি কৰা, ভাত পানী ৰান্ধা, মই আছো নহয়, মই কাম কৰি তোমাক খুৱাব পাৰিম নহয়। তাক বাৰু ভৰসা কৰিব নোৱাৰি, কিন্তু বাবা সি দেখোন বাহিৰতো কাম কৰিব যাব নোৱাৰে, অকলে অকলে তোৰ ঘৰখন চলাই বহুত কষ্ট হয়, সেইকাৰণে সি ঘৰতে ভাতকেইটা ৰান্ধক, মই অকণমান কষ্ট কৰি কেইটামান টকা আনিলে আমাৰ ঘৰখনৰ কাৰণে ভাল দেচোন, তোৰ কাৰণেও ভাল। মই ভাল কাম এটা বিচাৰি আছো, বেছিকৈ দৰমহা পোৱা কাম এটা পালে তোমাক আৰু কামলৈ কেতিয়াও যাব নিদিওঁ, ঘৰতে থাকিবলৈ ক'ম। ডাঙৰ বাবা তই বেয়া নাপাবি, মই এতিয়া কষ্ট কৰিবই লাগিব, ভাইৰে যেতিয়াৰ পৰা সমানে সমানে তোৰ সৈতে ইনকাম কৰিবলৈ পৰা হ'ব তেতিয়াৰ পৰাই মই ঘৰত বহি যাম, আৰু তেতিয়াৰ পৰাই মই আৰাম কৰিম। ডাঙৰ বাবা মই তোক কথা এটা কওঁ নে? কি কথা মা কোৱা? তই মোৰ বহুত ভাল ল'ৰা জাননে, তই নোহোৱা হৈ দেউতাই ঢুকোৱাৰ পাছত মোৰ যে কি গতি হ'ল হয় ভাবিলেই ভয় লাগে, আৰু সৰুটো সৰুটো এতিয়ালৈকে শুয়ে উঠিবলৈ হোৱা নাই, তাৰ অকণো গাত জ্ঞান পোৱা নাই, কেতিয়া যে গাত জ্ঞান পৰিব, কেতিয়া যে সংসাৰৰ কথাবোৰ বুজি পাব। সেইবোৰ বাদ দিয়া না মা, তাৰনো কিমান বয়স হৈছে, এইখিনি সময় তাৰ খেলা ধূলা কৰাৰ বয়স, ইনকাম কৰাৰ বয়স নহয় নহয়, বয়স হ'লে সকলো ঠিক হৈ যাব। তইহে তাক সৰু হৈ থকা যেন পাওঁ, সি এতিয়া সৰু হৈ থকা নাই নহয়, তাৰ সমনীয়া বয়সৰ ল'ৰাই কিমান কাম কৰি আছে, তাক যদি মই কাইলৈকে কওঁ তোৰ বিয়াখন পাতি দিওঁ সি কেতিয়াও না নকয়, লগতে সাজু হৈ যাব। কি কৈছা মা? অহ তাক কি বুলি ভাবিছ, সি তেনেকুৱাই। একো নাই মা, সি তেনেকুৱাই, বাদ দিয়া তুমি তাৰ কথা, আৰু তোমাৰ হাতত যদি পইচা আছে তাক 50 টকামান দি থৈ যাবাচোন। হ'ব দে দি থৈ যাম বাৰু। মা তেনেহ'লে মই গৈ থাকোঁ, মোৰ আকৌ কামলৈ যোৱা দেৰি হ'ব নহয়। যা অলপ পাছতে ময়ো গৈ আছোঁ। হ'ব দিয়া। সৰু বাবাৰ চাগে একো ৰন্ধা বঢ়া কাম আগবঢ়া নাই, ময়ো কামলৈকে যাওঁগৈ, দেৰিকৈ আহি কিবা এটা খাই যামহি। অ মানস মানস, ঘৰত কোনো নাই নেকি, আৰু তই এতিয়ালৈকে শুই আছ, হাৰে মানস নুঠ কিয়? অ সুৰজ দেখোন আহ আহ ইহঁতি বহচোন। মানস তোৰ গা চা বেয়া নেকি, ইমান দেৰিলৈকে কিয় শুই আছ? এই নাই নাই গা বেয়া নহয়, ঘৰত মাহঁত কোনো নাই যে এনেই শুই থাকোঁতে টোপনি আহি গ'ল। সুৰজ কেইটামান বাজিল নো? কেইটামান বাজিল মানে এতিয়া 12টা বাজি গ'ল। অ 12টা বাজি গ'ল নেকি, মাহঁতে দুপৰীয়া আহি ভাত খাম বুলি কৈছিল, মই দেখোন দুপৰীয়া ভাত ৰন্ধাই নাই। কি তই ভাত ৰান্ধিবি? নেৰান্ধিলে হ'ব জানো, মাও কামলৈ যায় দাদাও কামলৈ যায়, মইহে ঘৰত থাকোঁ, মই যদি ভাতকেইটা ৰান্ধি সহায় কৰি নিদিওঁ তেনেহ'লে কি সহায় কৰি দিমনো? মানস তই অকণো লাজ নাপাওঁ নেকি মাইকী মানুহৰ কাম বনবোৰ কৰিবলৈ? কিনো মাইকী মানুহৰ কাম কৰা দেখিলি, ভাতকেইটাহে ৰান্ধিছোঁ, ভাতকেইটা ৰান্ধাটো কিবা লাজৰ কথা নেকি? তই ঘৰতে থকা দেখি মই আকৌ ভাবিলোঁ দুয়োটাই এবাৰ ফুৰি আহোঁগৈ, এতিয়া ফুৰিবলৈ যাব নোৱাৰিম দে, তই অকণমান ৰচোন, মই ভিতৰৰ পৰা পইচাটো লৈ আহোঁ, বজাৰ কৰি আহোঁগৈ, ঘৰত বনাবলৈ একো এটা নাই, মায়ে পইচা দি থৈ গৈছে, যদি বজাৰখিনি কৰি আনি কিবা এটা ৰান্ধি নথওঁ মায়ে মোকেই গালি দিবহি। যা যা লৈ আহ, উপায় নাই আৰু, তোৰ জীৱনটো বহুত বেয়া। কি কৰিম আৰু, দুখীয়া ঘৰত জন্ম লৈছোঁ যেতিয়া আৰু এইখিনি দুখ পাবই লাগিব, তহঁতেনো কি বুজিবি আমাৰ কথা? তই তেনেকৈ নকবি, মই ধনী ঘৰৰ ল'ৰা হ'লেও তোক অকণো বেয়া নাপাওঁ, সেইকাৰণেতো মোৰ দুখ ভাল লাগে, তই যে অলপো অহংকাৰী নহয় সেইকাৰণে তোৰ লগত ঘূৰিও ভাল লাগে। বল সোনকালে বজাৰ পাওঁগৈ, নহ'লে মাৰেহঁতে আহি তোকেই গালি দিবহি। অঁ হ'ল। অঁ মা ঘৰত দেখোন কোনো নাই, ভাইটি ওলাই গ'ল নেকি? তাকে ভাত পানী বনাই থৈ সি চাগে কোনোবা ফালে ওলাই গৈছে। যোৱা মা বৰ ভোক লাগিছে, ভাতকেইটা সোনকালে বাঢ়ি দিয়াগৈ, ভাতকেইটা খাই লৈ অকণমান জীয়াই আকৌ যাব লাগিব। ৰাতিপুৱা একো এটা নোখোৱাকৈ গৈছো, ভোকনো কিয় নালাগিব, ৰচোন কি বনাই থৈ গৈছে মই চাওঁগৈ। উহ বৰ ভাগৰ লাগিছে অ, ভাতকেইটা খাই দিলে টোপনি আহিব চাগে, অকণমান জীয়াই আকৌ যাব লাগিব। ডাঙৰ বাবা অ ডাঙৰ বাবা, ই দেখিছনে কেনেকুৱা কাম কৰিছে, ভাত পানী একো এটা ৰান্ধি থৈ যোৱা নাই, আমি বা কামৰ পৰা আহি কি খাম তাৰ অকণো জ্ঞান নাই, দেখিছ ই কেনেকুৱা ল'ৰা, তাক যে পইচাটো দি থৈ গ'লোঁ সি চাগে সেই পইচাটো লৈ বাহিৰতে খাব, আৰু আমি আমি ভোকতে থাকিব লাগিব। কাম বন একো এটা নকৰে, গোটেই দিনটো ঘৰতে বহি থাকে, সি আমাৰ কাৰণে ভাতকেইটাও ৰান্ধিব নোৱাৰে, আৰু মা তুমি তাক অকণমান বুজাব নোৱাৰা, কিয় ইমান আখৈ দিছা? নহয় ডাঙৰ বাবা, তাক মই ভালদৰে বুজাই থৈ গৈছিলোঁ, দেখোন আমি বোলো ৰাতিপুৱা একো এটা খাই অহা নাই, দুপৰীয়া ভাত খাবলৈ আহিম, তই ভাতকেইটা ৰান্ধি থবি, এতিয়া সি কাৰ লগত ক'লৈ ওলাই গ'ল মইনো কি জানো। ডাঙৰ বাবা তোৰ চাগে বৰ ভোক লাগিছে ন, তই চিন্তা নকৰিবি, তই ইয়াতে অকণমান আৰাম কৰচোন, মই তোৰ কাৰণে এতিয়াই ভাত ৰান্ধি আনিছোঁ। তোমাৰো জানো মোৰ সৈতে সমান সমান কষ্ট হোৱা নাই, গোটেই দিনটো কষ্ট কৰি ঘৰত ভাতকেইটা খাম বুলি আহোঁ, ভাতকেইটাও যোগাৰ হৈ নাথাকে। তাক আজি আহিবলৈ দে, তাক মই পিটি ফালি দিম। তুমি একোডাল কৰিব নোৱাৰা, তাৰ মুখখন দেখা পাছতেই তোমাৰ সকলো খং নাইকিয়া হৈ যায়। মা দাদা তোমালোক আহিলাই। অ তই তোক মই কি কথা কৈছিলোঁ, ভাতকেইটা ৰান্ধি থবলৈ কোৱা নাছিলোঁ, তই ভাত পানী একো নৰন্ধাকৈ ক'ত ঘূৰি ফুৰিছ? মানে মা ঘৰত ৰান্ধিবলৈ একো নাছিল, সেইকাৰণে মই বজাৰলৈ গৈছিলোঁ। কটা তোৰ হাতত দেখোন একো নাই, তই যদি বজাৰলৈ গৈছিলি বজাৰ কটা। আচলতে মা বজাৰলৈ গৈ থাকোঁতে পইচাটো ক'ত পৰি গ'ল গমেই নাপালোঁ, তাত গৈ যেতিয়া চাইছোঁ তেতিয়া জেপত পইচাটো নাই, তেতিয়াহে গম পাইছোঁ। পইচাটো ক'তো পৰা নাই সেইটো মই ভালদৰে বুজি পাইছোঁ, তই সেই পইচাটোৱে নিশ্চয় কিবা খাই আহিছ, তোৰ লগত কোন গৈছিল সেইটো কচোন।
মোৰ লগত কোন গৈছিল সেইটোনো তোমাক কিয় লাগে? পইচাটো হেৰাল মা, মই একো হোৱা নাই। তোৰ লগত কোন গৈছিল সেইটো আমি কিয় জানিব নালাগে হা? নিশ্চয় জানিব লাগিব, পইচা ইনকাম কৰোঁতে কিমান কষ্ট হয় সেইটো আমিহে জানো। মা, ইয়াৰ লগত নিশ্চয় সেই ভাঙুৱাইটোৱে গৈছিল, দুয়োটাই লগ লাগি খাই আহিছে। কষ্ট পাইছোঁ কষ্ট পাইছো কবলে আহিছ আৰু কিমান পিতল নাখাওঁ হা, তই কেতিয়াও শুধৰণি নহ, সময় থাকোঁতে চিডিল হ, নহ'লে তোৰ বহুত বিপদ হ'ব। কাম বন্ধ একো এটা নকৰে ঘৰত থাকি ভাতকেইটা ৰান্ধি খুৱাব নোৱাৰ, গোটেই দিনটো আমি কষ্ট কৰি আহিছো, এতিয়া ঘৰত খাবলৈ একো এটা নাই। অ মা হ'ব দিয়া, সেই সময় হ'লে ভাল হ'ব, তুমি যোৱা কিবা এটা ৰান্ধা কৰি। নহয় বাবা, সময় থাকোঁতে যদি ই শুধৰণি নহয় ইয়াৰ জীৱনটো কি হ'ব পাৰোঁ। বহুত মাৰিলা, ইমান মাৰধৰ কৰি একো নোপোৱা, যোৱা সি ভাল হ'ব, যোৱা তুমি আগতে কিবা এটা ৰান্ধা কৰি। তই অকণমান আৰাম কচোন, মই এতিয়া কিবা এটা ৰান্ধি দিছো তোৰ কাৰণে, বল এনেকৈ ৰখি থাকিব নালাগে, মোক অকণমান সহায় কৰি দেগৈ। বলা, ডাঙৰ বাবাই ঠিকে কৈছিল, সৰুটোক আমি কেতিয়াও ভৰসা কৰিব নোৱাৰোঁ, সি বিশ্বাসৰ যোগ্য নহয়। ময়ো কামলৈ ওলাই যাওঁগৈ, ডাঙৰ ল'ৰাটো কামলৈ ওলাই যায়, ঘৰত ভাতকেইটা দিবলৈ মানুহ এজনী নাই, মই ডাঙৰ ল'ৰাটো বিয়াখনকে কৰাই দিওঁ নেকি। মা, অ মা, মা কি হ'ল আকৌ তোমাৰ, ইমান ৰাতি হ'ল এতিয়ালৈকে খোৱা নাই যে, অকলে অকলে কি ভাবি আছা? পোহৰ হৈ থকা দেখি কি হ'ল বোলো, গা চাই বেয়া লাগিছে নেকি, সেইকাৰণে আহিলোঁ। বাবা, মই বৰ ডাঙৰ চিন্তা এটাত পৰিছো, তই আছোন মোৰ কথাটো শুনহি। মা কোৱা, তোমাৰ কি চিন্তা হৈ আছে? ডাঙৰ বাবা, মই মানে কথা এটা ভাবিছিলো, ছোৱালী এজনীও পাইছো, ছোৱালীজনী বৰ ভাল, মই ভাবিছিলো তোৰ বিয়াখনকে কৰাই দিওঁ নেকি। আৰে মা, তুমিনো এইবোৰ কি কথা কৈছা, মোক কোনে বিয়া কৰাব কোৱাচোন, কোনে আমাৰ এইখন ঘৰলৈ ছোৱালী দিব? আমাৰ ঘৰখনত ধন সম্পত্তি বুলিবলৈ একো নাই, মাটি বাৰী বুলিবলৈ একো নাই, ইমান দুখীয়া মানুহ আমি, দিন হাজিৰা কৰি খাওঁ, আমাকনো কোনে ছোৱালী দিব? আমি দুখীয়া হ'লো বুলি আমাৰ ঘৰলৈ কোনো ছোৱালী বোৱাৰী হৈ নাহিব নেকি, আমি কি ভাত নোখোৱাকৈ আছো? সেইটো কথা নহয় মা, ছোৱালী এজনী বিয়া কৰাই আনিবলৈ হ'লে ভাল ঘৰ এটা লাগিব, তাইক খোৱাব পিন্ধাব পৰাকৈ মোৰ ভাল কাম এটাও থাকিব লাগিব। এইটো কি ঘৰ নহয় নেকি, আমি দেখোন ঘৰতে আছো, আৰু আমি কি খোৱা বোৱা নকৰাকৈ আছো, আমিও দেখোন ধুনীয়াকৈ খোৱা বোৱা কৰি আছো, আমি যেনেকৈ থাকো তাইও আমাৰ লগত তেনেকৈ থাকিব, সেইবোৰ কথা তই ইমান চিন্তা কৰিব নালাগে নহয়, তই মুঠতে হা বুলি ক, বাকীখিনি মোৰ দায়িত্ব। তুমি এনে সপোন দেখিছা মা, মোৰ লগত কোনো বিয়া নহয়, আমাৰ একোৱেই নাই, আমাৰ ঘৰলৈ কোনো ছোৱালীয়ে নাহে, মোৰ একো নাই বুলি জানিও যদি কোনোবা ছোৱালী আমাৰ ঘৰলৈ আহিব বিচাৰে তেনেহ'লে মোৰ একো ক'ব লগা নাই, সেইখিনি তুমি চম্ভালি ল'বা। ডাঙৰ বাবা, তই সেইবোৰ একো চিন্তা কৰিব নালাগে, তোৰ মায়ে এতিয়াও জীয়াই আছে নহয়, যি কৰিব লগা আছে সকলো মই কৰিম, মই তেওঁলোকৰ লগত কথা বতৰা পাতিছোৱেই, তোৰ সন্মতিটোৰ কাৰণেহে ৰৈ আছিলোঁ, এতিয়া তোৰ সন্মতি পালোঁ যেতিয়া আৰু মই আগুৱাই যাব পাৰিম। কথা পাতিছোঁ বুলি ক'লা যে তুমি মানে সকলো আলোচনা কৰিয়ে থৈছা, ছোৱালী ঘৰ মানুহক এইটো ঘৰত বহিবলৈ দিবা, আমাৰ দেখোন ভাল ঘৰ এটাই নাই। আজি দুদিনৰ আগতে ছোৱালী ঘৰৰ লগত আলোচনা কৰিছোঁ, আৰু সিহঁতৰ মানুহ আহিলে আমাৰ ঘৰত বহিবলৈ নিদিওঁ, আমাৰ যে ওচৰ নিচাখুৰী সিহঁতৰ ঘৰতে বহিবলৈ দিম। মা, মই এটা কথা বুজি পোৱা নাই, তেওঁলোকক আমাৰ ঘৰলৈ নামাতি নিচাখুৰীহঁতৰ ঘৰলৈ কিয় মাতিছা? আমাৰ ঘৰলৈ তেওঁলোকক মাতিলে মই ক'ত বহিবলৈ দিম তেওঁলোকক, ভাল কাপিলেট এযোৰ নাই, কিহত চাহ খাবলৈ দিম, ঘৰটো দেখাওঁতে সিহঁতৰ ঘৰটোকে দেখাম, বিয়া বাৰু কৰাই আমাৰ ঘৰলৈ লৈ আহিম ছোৱালীজনীক, তই একো চিন্তা নকৰিবি, মই আছো নহয় সকলো ঠিক কৰি দিম। মা, তাৰমানে তুমি মিছা কথা কৈ বিয়াখন পাতিবা? ডাঙৰ বাবা, আজিকালি মিছা কথাই পাই এভাগ সম্পৰ্ক হয়, তইনো কিয় ইমান চিন্তা কৰিব লাগে, মই যি কৰিবলৈ গৈ আছো মোক কৰিবলৈ দে, আৰু মই তোৰ ভালৰ কথা চিন্তা কৰিহে কৰিবলৈ লৈছো। অ মা, কি আলোচনা কৰিছানো, কাৰ বিয়াৰ কথা ওলাই আছে, তোৰনো ঘৰখনত কি হৈ আছে শুনিবলৈ ক'ত সময় আছে, যা তই ঘূৰি আহ গৈ যা। অহ মা, কাৰ বিয়াৰ কথা আলোচনা হৈ আছে মোকোতো জানিবলৈ দিয়া, তোমালোকে ডাঙৰ দা বিয়াৰ কথা আলোচনা কৰি থকা নাইতো? অ, ককায়েৰে বিয়াখনৰ কথাকে আলোচনা কৰিছো, আমাৰ ওচৰৰ যে নিচাখুৰী সিহঁতৰ ঘৰলৈকে তেওঁলোকক মাতিছো, তেওঁলোক কাইলৈ আহিব আৰু আমিও যাব লাগিব, নিচাখুৰীহঁতৰ ঘৰখনকে আমাৰ ঘৰ বুলি কৈ ছোৱালীজনীক বিয়া কৰাই লৈ আহিব লাগিব, তাৰ পাছত আমাৰ ঘৰলৈ লৈ আহিম। তাৰমানে মা, ছোৱালী ঘৰক তুমি মিছা কথা ক'বা? কিন্তু মা, মিছা কথা কোৱাটো একেবাৰে ভাল কথা নহয়। মই জানো বাবা, মিছা কথা কোৱাটো যে ভাল কথা নহয় সেইটো মই জানো, কিন্তু কিছুমান কামৰ কাৰণে মানুহে মিছা কথা ক'ব লাগিব, কিছুমান ভাল কামৰ কাৰণে মিছা কথা ক'লে মানুহৰ পাপ নহয়। ভাইটি, তই কচোন, তেওঁলোকে আমাক বিশ্বাস কৰিব, আমাক বিশ্বাস কৰি তেওঁলোকৰ ছোৱালীজনী আমাৰ ঘৰলৈ পঠাব, আৰু আমি তেওঁলোকক মিছা কথা কোৱাটো ভাল কথা হ'ব জানো। একো নহয় দাদা, বিয়া বাৰুৰ ক্ষেত্ৰত মানুহে মিছা কথা এটা দুটা কয়, সেইটো একো ডাঙৰ কথা নহয়। তোৰ হ'ব লগা বিয়াখন তই আকৌ নিজে নেভাগিবি, বিয়াখন মায়ে পাতি দিওঁতে পাতি ল, তোৰ হ'লেহে মোৰ ৰাস্তা মুকলি হ'ব, বৌ অহাৰ পাছত মই আৰু ভাত বনোৱা কিবা কৰা এইবোৰ কাম কৰিব নালাগে, আৰু মই অকণমান ৰেষ্ট পাম। তাকে বুজি নাপায়, বোৱাৰীজনী ঘৰলৈ অহাৰ পাছত মোৰো সহায় নহ'বনে? মা, তোমাৰ কথাটোত ভাইটিও ৰাজি আছে, তুমি তাৰ বিয়াখনকে আগতীয়াকৈ পাতি নিদিয়া কিয়, মোৰ হ'লে এইবোৰ কৰিবলৈ একেবাৰে মন যোৱা নাই। তাৰ কথা তই চিন্তা কৰিব নালাগে নহয়, তাৰ কথা মই ভাবিয়ে থৈছোঁ, তোলৈ যোৱা ছোৱালীজনী ভনীয়েক এজনী আছে, যদি তোৰ বিয়াখন হৈ যায় তাৰ পাছতে তাৰ কাৰণে ভনীয়েকক বিয়া কৰাই লৈ আহিম। অ মা, কাইলৈ নতুন আলহী ওচৰলৈ যাম, তুমি এটা কাম কৰিবাচোন, মোৰ কাৰণে স্পৰ্টিং বা চাৰ্ট এটা লৈ আহিবা। কিয় কৰোঁ বাবা, তোক দেখোন বিহুত কাপোৰ আনিয়ে দিছিলোঁ, সেইটোকে পিন্ধিবি আকৌ, এতিয়া তেওঁলোক আহিব, লোকৰ ঘৰখন দেখালেও চাহ পানী খৰচখিনিতো মই দিব লাগিব, খৰচৰ কথা আহিল নহয়, তই এতিয়া কাপোৰ ল'লে মোৰ দেখোন সেইফালে টানি পৰিব। ভাইটি, এতিয়া কাপোৰ কানি ল'ব নালাগে দে, যি আছে সেয়াকে পিন্ধ। হ'ব, কিন্তু বিয়াৰ সময়ত কাপোৰ এটা দিবই লাগিব। দিম দে।
মাজনী, অ মাজনী, অ দেউতা, কিয় মাতিছিলা কোৱা? মাজনী, তোমাৰ কাৰণে এটা ল'ৰা চাইছো আৰু তেওঁলোকৰ ঘৰখন আজি চাবলৈ যাম। যদি তুমি বিচৰা, মোৰ লগত তুমি ওলোৱা। দেউতা, বিয়া নোহোৱাৰ আগতে মই যদি ঘৰখন চাবলৈ যাওঁ, মানুহে বেয়া বুলি নক'বনে? কিয় বেয়া বুলি ক'ব? আজিকালি দেখোন এইটো নিয়ম সকলোতে চলিছে, যিখন ঘৰত তুমি গোটেই জীৱনটো থাকিব লাগিব সেইখন ঘৰ এবাৰ চাই অহাটো কি ডাঙৰ কথানো? ব'লা, মানুহৰ কথা চিন্তা কৰি একো লাভ নাই, তুমি মোৰ লগতে ওলোৱা। ল'ৰাজনকো চাবা, ল'ৰাজনৰ ঘৰটো চাবা। ঠিক আছে দেউতা, ব'লা তেনেহ'লে। হেৰি, শুনিছেনে, আজি আমাৰ ঘৰলৈ আলহী আহিব, নতুন আলহী। নতুন আলহী? আমাৰনো তেনেকুৱা কোন আছে? আসলতে আমার আলহি নহয়, বুঝেছে? আমার ওসর যে সেই মানুষ, তার ককায় কলে মাকে এজনী ছোৱালী ঠিক করেছে, আর আজি ছোৱালীঘর মানুষে সিহঁতর ঘরখন চাবলে আহিব। সিহঁতর ঘরটো বহিব দিবলে কত ভাল চকী এখন আছে, সেই কারণে আমার ঘরটোকে দেখাবহি। আমার ঘরটো সিহঁতর ঘর বলে দেখাব? এইটো দেখুন একেবারে বেয়া কথা হয়েছে। বিয়া বাৰু ক্ষেত্রত অকনমান মিছা চলে আর আমার ঘরটো দেখায় যদি সিহঁতর ঘরে এজনী বোৱাৰী আহে, তেনেহলে আমারনো কি কব লগা আছে? দিয়া, তোমালোকে যি ভাল দেখা তাকে করা। আপুনি এটা কাম কৰিবচোন, মিঠাই অকণমান আনি দিব, যিমানে যি নহওক সিহঁতে দুখীয়া মানুহ, সিহঁতেনো আমাক ক'ত মিঠাই আনি দিব? আলহী আহিলে চাহ একাপটো দিবই লাগিব। হ'ব দিয়া, মই বাৰু মিঠাই অকণমান আনি দি থৈ যাম। ভাৰতী, কি কৰিছা? অ, আপোনালোক আহিলে, আহক আহক, মই এওঁৰ আগত আপোনালোকৰ কথাকে কৈ আছিলোঁ। হেৰি, শুনিছেনে, মই আনিব দিয়া বস্তুখিনি লৈ হ'ব যাওক। অ হ'ব দিয়া। বাইদেউ, আপোনালোক বহক, মই অকণমান বজাৰৰ পৰা আহোঁ। অ হ'ব দিয়া, আমি বহিম বাৰু। অ খুৰী, আপুনি মোক কথা এটা কওকচোন, আমি যি কৰিছোঁ ভাল কৰিছোঁনে বাৰু? ডাঙৰ বাবা, মনে মনে থাক, আমি যি কৰিছোঁ তোৰ ভালৰ কাৰণে কৰিছোঁ। অ ডাঙৰ বাবা, তুমি একো চিন্তা নকৰিবা, আমাৰ ঘৰটো আগতেও বহুত মানুহে দেখাইছে, বহুত মানুহে আমাৰ ঘৰটো দেখাই দেখাই বিয়াও পাতিছে। তুমি এইবোৰ কথা ইমান ভাবিব নালাগে নহয়, আমি যি কৰিছোঁ তোমালোকৰ ভালৰ কাৰণে কৰিছোঁ। দেউতাকৰ লগত ছোৱালীজনীও আহিব বোলে, ছোৱালীজনী আমাৰ বাবাকো চাব আৰু আমাৰ ঘৰখনো চাব। সেয়া দেখিলিনে ডাঙৰ বাবা, আজিকালি ছোৱালী কিমান আগুৱাই গৈছে, ছোৱালী আহি আগতীয়াকৈ ল'ৰা ঘৰ চাই যায়হি। আজিকালি আৰু আগৰ দিন হৈ থকা নাই, আজিকালি নিয়ম নীতিবোৰ সলনি হৈছে। বাৰু ব'লাচোন, তোমালোক সেইটোৰ মতে বহাগৈ, আলহী আহিলেও সেইটোৰ মতে বহিবলৈ দিবা। ঠিক আছে খুৰী। অ, আপোনালোক আহিলে, আহক আহক, ইয়াতে বহকচোন। হয় পালোহি, ভালে আছেনে আপুনি? মোৰ ভালে দিয়ক, আপোনালোক আহোঁতে একো অসুবিধা হোৱা নাইতো, ভালে ভালে পালেহি। নাই নাই, একো অসুবিধা হোৱা নাই। আহকচোন ইয়াতে বহক, মাজনী আহা ইয়াতে বহা। আপোনাক মই এতিয়া কি সম্বন্ধ কৰি মাতিম, আপুনি এনেও আমাৰ হ'বলগীয়া ব্যয়, সেইকাৰণে আপোনাক ব্যয় বুলিয়ে মাতিম। আপুনি ঠিকই কৈছে, আমি এনেও বিয় বিয়নী হম, সেইকাৰণে এতিয়াৰ পৰাই মতা ভাল। পিছে বিয়, এইজন আমাৰ ডাঙৰ ল'ৰা আৰু এইজন সৰু ল'ৰা, আপোনাৰ ছোৱালীজনী মোৰ ডাঙৰ ল'ৰাটোলৈ ঠিক কৰিছো। আপোনাৰ মানে ডাঙৰ ল'ৰা এইজন? হয়, নমস্কাৰ। হ'ব হ'ব বাবা, এইজনী মোৰ একমাত্ৰ ছোৱালী। পিছে বিয়নী, আপুনি মোক সঁচা কথা কওক, মোৰ ছোৱালীজনী আপোনালোকৰ পচন্দ হৈছেনে নাই? আপোনালোকৰ ল'ৰা আৰু আপোনালোকৰ ঘৰ সকলোবোৰে আমাৰ পচন্দ হৈছে। হৈছে হৈছে বিয়, আপোনাৰ ইমান ধুনীয়া ছোৱালীজনী আমাৰ কিয় পচন্দ নহ'ব, বহুত পচন্দ হৈছে। তেতিয়াহ'লে বিয়নী, শুভৰ কামত দেৰি কিহৰ, আমি আৰু বেছি দেৰিকৈ নাথাকোঁ, ইহঁতৰ বিয়াখন অতি সোনকালেই পাতি দিওঁ। কথাটো বাৰু আপুনি ঠিকেই কৈছে, কিন্তু বিয়াখন আমি ঘৰতে পাতিব নোৱাৰিম, মন্দিৰতে নিয়মটো কৰি থৈ দিম, আৰু পাছত আমি ডাঙৰকৈ পাতিম। হ'ব দিয়ক, আপোনালোকে যেনেকৈ ভাবিছে সকলো তেনেকৈ হ'ব। ডাঙৰ ল'ৰাটো বিয়াখন কৰাই দিব পাৰিলে তেতিয়া সৰুটো কথা চিন্তা কৰিম। আপুনি কিয় চিন্তা কৰিব লাগে মই থাকোঁতে, মই আছোঁ নহয়, মই তাৰ কাৰণে ধুনীয়া ছোৱালী এজনী চাম। এতিয়াৰ পৰা মোৰ ল'ৰা দুটা আপুনি নিজৰ বুলিয়ে ভাবিব আৰু। বিয়নী, মই পণ্ডিতজীৰ লগত কথা পাতি ভাল দিন বাৰ এটা চাম আৰু আপোনালোকক খবৰ দিম, আপোনালোকে যা যোগাৰ আৰম্ভ কৰক, ময়ো যা যোগাৰ কৰোঁগৈ। অঁ বিয়, হ'ব দিয়ক, তেতিয়াহ'লে ভিতৰলৈ বলক, চাহ পানীখিনি খাই লওকগৈ। অঁ অঁ বলক, আচল কথাটোৱে হ'ল যেতিয়া আৰু খোৱা বোৱা কি আৰু, চলিয়েই থাকিব। হয় হয়, আহক ভিতৰলৈ আহক। ডাঙৰ বাবা, তোৰ ছোৱালীজনী পচন্দ হৈছেনে? অঁ মা, পচন্দ হৈছে। ঠিক আছে, তেনেহ'লে অতি সোনকালে তহঁতৰ বিয়াখন কৰাই দিব লাগিব, ব'ল আলহী আকৌ বেয়া পাব নহয়, সিহঁতৰ লগতে তৰি বহি কিবা এটা খাই লওকগৈ। অঁ মা, ব'লা। মা, অ মা, ডাঙৰ কথা হৈছে। ডাঙৰ কথা কি হৈছে? এওঁ গোটেই ৰাতিটো শোৱা নাই, মাত্ৰ একেটা কথাকে কৈ আছে আৰু কান্দি আছে। একেটা কথাকে কৈছে, কি কৈছে? এওঁ কৈছে মই ৰাতিপুৱালৈ ঘৰলৈ যামগৈ, এইটো তোমাৰ ঘৰ, এইটো যদি তোমাৰ ঘৰ হোৱা হয় মই তোমালৈ কেতিয়াও বিয়া নহ'লোঁ হয়, তোমালোকে মোক মিছা কথাকৈ বিয়া কৰাইছা, মই ৰাতিপুৱাই দেউতাক মাতি ঘৰলৈ গুচি যাম, তেনেকৈ কৈ কৈ কান্দি আছে আৰু দেউতাকৰ আগত সকলো কথা কৈ দিব বোলে। এতিয়া কি হ'ব মা? কি কৰিম, আমাৰ হাততো একো উপায় নাই, এতিয়া মুঠতে সময়লৈ বাট চা, সময়ত কি হয় দেখা যাব। সেইকাৰণে কৈছিলোঁ মিছা কথা ক'ব নালাগে, এতিয়া কি হ'ল? হ'ব, এতিয়া আপোনালোকে পি প্লেন সজাব নালাগে, আপোনালোকক মই এক ছেকেণ্ডো সহ্য নকৰোঁ, আপোনালোকৰ বহুত হ'ল। মোক সঁচা কথা কওক, আপোনালোকে মোৰ লগত কিয় এনেকুৱা কৰিলে, আপোনালোকে ইমান ডাঙৰ মিছা কথা মোক কিয় ক'লে? ৰাতিটো থাকিলোঁ আৰু, এতিয়া মই এইখন ঘৰত এক মুহূৰ্তও থাকিব নিবিচাৰোঁ, এই মাত্ৰই মই গুচি যামগৈ, দেউতাক মাতিছোঁ নহয়, তেওঁ অহাৰ লগে লগে মই গুচি যামগৈ। অ মাজনী, তুমি মোৰ ল'ৰাটোক ভুল নবুজিবা, যি শাস্তি দিব লগা আছে মোকেই দিয়া। মিছা কথা মইহে কৈছিলোঁ, মোৰ ল'ৰাটোৱে মোক বাৰে বাৰে বাধা দিছিল, কিন্তু মই তাৰ কথা নুশুনি মিছা কথা ক'লোঁ।
তুমি যেহেতুকে বিয়া হলে মোৰ ল'ৰাটোৰ লগত, এতিয়া আমাৰ যি আছে সেয়াতে থাকিব লাগিব, এইবোৰকে তুমি স্বীকাৰ কৰি লোৱা। মই এইটোখন এক মুহূৰ্তও নাথাকো আৰু এই বিয়াখনো নামানো। মিছা কথা কৈ বিয়া পাতিবলৈ, লোকৰ ঘৰ দেখাই বিয়া পাতিবলৈ আৰু মোৰ জীৱনটো ধ্বংস কৰিবলৈ আপোনালোকৰ অকণো বেয়া নালাগিল? মই চাবলৈ আহোঁতে যিটো ঘৰ দেখিছিলোঁ সেইটো ঘৰ ক'লৈ গ'ল? এইটো ঘৰটো সেইটো নাছিল। মই এইটো ঘৰত এক মুহূৰ্তও নাথাকো। মা, মই তোমাক বাৰম্বাৰ বুজালোঁ মিছা কথা ক'ব নালাগে, মিছা কথা কৈ এওঁক বিয়া কৰাব নালাগে, কিন্তু তুমি মোৰ কথা নুশুনিলা। এতিয়া দেখিলানে এতিয়া কি পৰিস্থিতি হৈছে দেখিছা? এতিয়া এওঁৰ কথাবোৰ শুনি তোমাৰ কেনেকুৱা লাগিছে, ভাল লাগিছেনে? তুমি তেনেকুৱা কথা নক'বা, আজি যদি এইবোৰ তোমাৰ লগত হ'ল হয় তেতিয়া তুমি বুজিলা হয়। মই তোমাক এইটো ঘৰত থাকিবলৈ জোৰ নকৰোঁ আৰু মই তোমাক বাধাও নিদিওঁ। তুমি যদি ঘৰলৈ যাব বিচাৰা তেনেহ'লে যোৱাগৈ। তোমাৰ লগত অন্যায় হৈছে, আমি তোমাৰ লগত অন্যায় কৰিছোঁ, এইটো কথা মই স্বীকাৰ কৰোঁ। যোৱা, তোমাৰ নিজৰ জীৱন, তুমি যেনেকৈ জীয়াব বিচাৰা তুমি তেনেকৈ জীয়াব পাৰা। আৰু এটা কথা ক'ব বিচাৰোঁ, মোৰ মায়ে আপোনাৰ লগত যি কৰিলে বা মোৰ মায়ে যি ভুল কৰিলে তাৰ কাৰণে মই আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ। মই মোৰ মাক একো ক'ব নোৱাৰোঁ, সেইকাৰণে আপুনি মোৰ মাক ক্ষমা কৰি দিব। এইটো নজনা নুশুনা ভুল নহয় নহয়, এইটো ভুল জানি বুজি কৰিছে। মোৰ দেউতা হওক, তাৰপাছত আপোনালোকক শাস্তি দিম। মাজনী, তুমি মোক ভুল নবুজিবা, তোমালোকৰ ধন সম্পত্তিৰ ওপৰত মোৰ একেবাৰে চকু নাছিল আৰু লোভো নাছিল। মই মুঠতে এটা কথাই ভাবিছিলোঁ, ভাল ছোৱালী এজনী চাই মোৰ ল'ৰাটোলৈ বিয়া কৰাই আনিম, কিন্তু আমাৰ ঘৰৰ অৱস্থা দেখি কোনো ভাল ছোৱালী আহিব নিবিচাৰে, সেইকাৰণে আমি এনেকুৱা কৰিব লগা হ'ল। আপোনাৰ ল'ৰাটো বিয়াখন পাতিবলৈ সঁচা কথা কোৱা হৈ হ'ল হয়, মিছা কথা কৈ বিয়া কৰোৱাটো একেবাৰে ভাল কথা নহয়। অঁ মাজনী, মই মানিছোঁ মই ভুল কৰিছোঁ, মোৰ ডাঙৰ ভুল হৈ গ'ল, কিন্তু ইয়াৰ কাৰণে মোৰ ল'ৰাটো একেবাৰে জগৰীয়া নহয়। মোৰ দেউতাক ফোন কৰি মাতিছোঁ নহয়, তেওঁ আহক, তেওঁ আপোনালোকৰ আচল চৰিত্ৰটো গম পাওক, কিমান ডাঙৰ বিল্ডিঙত মোক ৰাখিছে তেওঁ জানক। ভালেই কৰিলা, তুমি তোমাৰ দেউতাক মাতি ভালেই কৰিলা, তেওঁ গম পাওক আৰু আমাৰ দুখীয়া প্ৰজাটো তেওঁ দেখি যাওক। মোৰ দেউতাই আজিলৈকে মোক মাতি অকণো লাগিবলৈ দিয়া নাছিল আৰু মই এতিয়া এনেকুৱা এটা ঘৰত বিয়া হৈ থকাটো মোৰ দেউতাই কেতিয়াও সহ্য কৰিব নোৱাৰে। তেওঁ মোক ইয়াত অকণ সময়ো নাৰাখে, লগতে লৈ গুচি যাব। তোমাৰ বিষয়ে মই সকলো জানো, তোমাৰ দেউতাই তোমাক কেনেকুৱা পৰিৱেশত ডাঙৰ দীঘল কৰিছে, কিমান মৰমত ডাঙৰ কৰিছে সকলো জানো। আৰু তোমাৰ দেউতাই যদি ইয়াত তোমাক থাকিবলৈকো নিদিয়ে তেনেহ'লে আমাৰ একো ক'ব লগা নাই। মাজনী, অ মাজনী, ক'ত আছ? সেয়া, মোৰ দেউতা আহিছে। মাজনী, কি হৈছে তোৰ, তই কিয় এনেকৈ কান্দি আছ? বিয়ৈ, আহকচোন, আপুনি আগতে বহি লওকহি। নালাগে নালাগে, নবহো, মই এনেকৈ ঠিকে আছো। মাজনী, কি হ'ল, তই মোক ফোন কৰি ইমান জল্দা জল্দি কিয় মাতিছ, কি হৈছে তোৰ? দেউতা, মই তোমাক কিয় মাতিছোঁ বুলি তুমি মোক আকৌ সুধিছা? তুমি এইবোৰ দেখা নাই, মই ক'ত আছো দেখিছানে নাই? এওঁলোকে আমাৰ লগত কিমান মিছা কথা ক'লে, কিমান ডাঙৰ বিশ্বাসঘাতক কৰিলে, তুমি একো দেখা নাই, ইমান ডাঙৰ মিছা কথা কৈ এওঁলোকৰ ঘৰলৈ মোক বিয়া কৰাই আনিলে। মই আৰু এইখন ঘৰত এক মুহূৰ্তও থাকিব নিবিচাৰোঁ, ব'লা মই তোমাৰ লগত যাওঁগৈ। হ'ব মাজনী, হ'ব, নাকান্দিবাচোন, মনে মনে থাকা। মই এওঁলোকৰ বিষয়ে সকলো জানো, এওঁলোক যে দুখীয়া মানুহ সেইটো কথাও জানো, কিন্তু এওঁলোকৰ ল'ৰা দুটা বহুত ভাল, বহুত ভদ্ৰ। আৰু তোৰ শাহুমাৰ, শাহুমাৰে বহুত ভাল, মই এওঁলোকৰ বিষয়ে সকলো খবৰ খাতি লৈহে তোক এওঁলোকৰ ঘৰলৈ বিয়া দিছোঁ। আৰু জোঁৱাই, জোঁৱাই ইমান ভাল ল'ৰা এই অঞ্চলটোতে নাপাবা, সেইকাৰণে জোঁৱাইক মই একমাত্ৰ তোমাৰ কাৰণে ছিলেক্ট কৰিছোঁ। বিয়ৈ, আমাৰ বহুত ডাঙৰ ভুল হৈ গ'ল, আপুনি আমাক ক্ষমা কৰি দিয়ক। আমি বৰ দুখীয়া মানুহ বিয়ৈ, আমাৰ থাকিবলৈ ভাল এটা ঘৰো নাই। এইবোৰ কথা আগতে ক'লে আপুনি আপোনাৰ ছোৱালীজনীক আমাৰ ল'ৰাটোলৈ বিয়া নিদিব বুলি এই সকলোবোৰ লুকুৱাইছিলোঁ। নহয় নহয় বিয়নী, আপুনি ভুল বুজিছে, আপোনালোকৰ বিষয়ে মই সকলো জানো, আগতেই খবৰ লৈছিলোঁ। দেউতা, তেতিয়াহ'লে তুমি মোৰ পৰা কিয় লুকুৱালা, মোক তুমি এবাৰো কিয় নক'লা? মাজনী, ল'ৰাটো মেইন, ধন সম্পত্তি টকা পইচা মেইন নহয়, তোমাক মই যালৈ বিয়া দিছোঁ, যাৰ হাতত গোটাই দিছোঁ, তুমি তেওঁৰ লগত গোটেই জীৱন সুখত থাকিব পাৰিবা, ঘৰটো আনো কি, মোৰ গোটেই সা সম্পত্তি তোমাৰে দেখোন। তোমাৰ যদি ইয়াত থাকিবলৈ মন জানে তেনেহ'লে ব'লা আমাৰ ঘৰত থাকিবা, তুমি গুচি অহাৰ পিছত মই দেখোন ঘৰটোত অকলশৰীয়া হৈ গ'লোঁ, সেইবোৰনো কিয় লাগিছে মোক? আৰু মাজনী, তুমি মোক মাত্ৰ এটা কথা কোৱাচোন, তুমি জোঁৱাইক কেনে পাইছা, জোঁৱাইক তুমি কিবা বেয়া পাইছা নেকি? নাই দেউতা, এওঁক মই একো বেয়া পোৱা নাই, মই যেনেকৈ কৈছোঁ যি কৈছোঁ তেওঁ তেনেকৈ কৰিছে। মই গোটেই ৰাতিটো এওঁক বহুত বেয়া ব্যৱহাৰ কৰিলোঁ, বহুত গালি পাৰিলোঁ, কিন্তু এওঁ ওলোটাকৈ মোক এষাৰো কথা নক'লে। অঁ দেউতা, তুমি ঠিকেই কৈছা, মোৰ শাহুমাৰো ভাল আৰু মোৰ মানুহজনো ভাল, ধন সম্পত্তি নাথাকিল কি হ'ল, এওঁলোকে মোক সদায় সুখত ৰাখিব। আৰু কি লাগে তোমাক, তোমাৰ যদি মানুহজন ভাল, তোমাৰ শাহুমাৰ ভাল, তেনেহ'লে তোমাক আৰু কি লাগে? হ'ব দেউতা, মই আজিৰ পৰা ইয়াতে থাকিম, তুমি মোক যেনেকৈ কৈছা আজিলৈকে মই তেনেকৈ কৰি আহিছোঁ আৰু আজিও মই তেনেকৈ কৰিম, মই ইয়াতে থাকিম দেউতা। তোমাক মই যোৱাকালি ৰাতি বহুত বেয়া ব্যৱহাৰ কৰিলোঁ, মোক ক্ষমা কৰি দিয়া, মই ইয়াৰ পৰা কলৈকো নাযাওঁ, তোমালোকৰ লগতে থাকিম। মই সেইবোৰ একো ধৰি থকা নাই, আৰু তোমাৰ যি ইচ্ছা এইখনো তোমাৰে ঘৰ, তোমাৰ যদি ইয়াত থাকিবলৈ মন যায় তেনেহ'লে তুমি ইয়াত থাকিব পাৰা, আৰু যদি দেউতাৰ লগত থাকিব বিচাৰা তেনেহ'লে তাতো মোৰ আপত্তি নাই। অঁ মাজনী, তুমি আমাৰ বোৱাৰী নহয়, তুমি আমাৰ ছোৱালী, তুমি যেনেকৈ ভাল পোৱা আমি তোমাক তেনেকৈ ৰাখিম। মা, বলক তেনেহ'লে আমি গোটেইকেইজন আমাৰ দেউতাৰ ঘৰতে থাকোঁগৈ, দেউতাটো একেবাৰে অকলশৰীয়া। নাই নাই মাজনী, এইখন মোৰ মানুহজনৰ ঘৰ, এইখন ঘৰেৰে মই কলৈকো যাব নোৱাৰোঁ। ঠিক আছে, আপোনালোক যদি নাযায় তেনেহ'লে ময়ো ইয়াতে থাকিম।
দেউতা তুমি একেবাৰে চিন্তা নকৰিবা, তোমাৰ যেতিয়াই মোলৈ মনত পৰে তুমি তেতিয়াই ইয়ালৈকে গুচি আহিবা, আৰু মোৰ মনত পৰিলে ময়ো তোমাৰ ওচৰলৈ যাম। এতিয়া বুজি পালা মাজনী, ঘৰ দুৱাৰ যেনেকুৱাই নহওক কিয় মানুহকেইজন ভাল হ'ব লাগে। অঁ দেউতা, মই বুজি পালোঁ।